নমস্কাৰ বন্ধুসকল, এই ৰাতিপুৱা 5টা বাজিলে, 5টা বজাত এঠাইত যাব ওলাইছোঁ আজি। আপোনালোকক লৈ যাম লগত চাব। এই মোৰ লগত আছে ৰাজীৱজী, ছিনিয়ৰ গুৰুজী, পিছফালে আছে বিশালজী, আৰু এওঁ একচুৱেলি দিল্লীৰ পৰা আহিছে আমাৰ গুৱাহাটী, আমাৰ অসমত ফুৰিবলৈ। চ' মানে চিন্তা কৰিলোঁ যদি আমাৰ অসমত আহে, গুৱাহাটীত আহে, চবতকৈ ডাঙৰ কথা মা কামাখ্যাৰ দৰ্শন কৰিব লাগিব। গতিকে ৰাতিপুৱাই গৈ আহিছোঁ আমি, এতিয়া মা কামাখ্যা দৰ্শন কৰিবলৈ যাম। আহক আপোনালোককো লৈ যাওঁ, কেনেকুৱা লাগে আমাৰ এই ভ্ৰমণ, সৰু ভ্ৰমণ, বেছি ডাঙৰ নহয়। মা কামাখ্যাৰ সম্পূৰ্ণ দৰ্শন, সম্পূৰ্ণ মন্দিৰটো মা কামাখ্যাৰ। ইয়াতে ভক্ত এজনে প্ৰাৰ্থনা পাঠ কৰি আছে মন্ত্ৰ। আমাৰ এয়া বন্ধুসকল আহি আছে আৰু, বুজিছেনে? এতিয়াও দৰ্শন কৰা নাই, কৰি আহি আছে এওঁলোকৰ। মাৰ দৰ্শন কৰিবলৈ ভক্তসকলৰ লানি আছে, গেট খুলিব, গেট খুলিলে মানুহবিলাক আহিব। অলৰেডি আমি ভিতৰত আহি গ'লোঁ, ভিতৰত আহি গ'লোঁ। এতিয়া আমি আহি আছোঁ, আপোনালোকক দেখুৱাই আছোঁ কোনপিনে মানুহ প্ৰৱেশ কৰে। এইপিনে আমি গৈ আছোঁ, গৈ থাকি আপোনালোকক দেখুৱাম। মানুহ অত্যাধিক ভিৰ হ'লেতো বহুত গৰম হয়, চ' মানে ইয়াতে গৰমত আপোনালোকে বহিবও পাৰে। এয়া এয়া যে দেখিছে, ইয়াতে আপোনালোকে ৰেষ্ট ল'ব, পাংখা কুলাৰ চব আছে, এনেকৈ ইয়াতে বহিব ভক্তৰ ভিৰ হ'লে। তাৰপিছত এই গেটটোতে সোমাই গৈ, এনেকৈ সোমাই গৈ থাকিলে হৈ গ'ল। আপোনালোকে যিমান দূৰ পাৰে এইবিলাক বহিব পাৰে। ইয়াৰ পৰা লাইন আৰম্ভ হৈছে, আমাৰ বন্ধুসকল আহি কেনে ইয়াতে লাইনত থিয় হৈ আছো। এতিয়া ইয়াৰ পৰা আমাৰ যাত্ৰা। গুৰুজী কেছা লাগা আপ লোগ ইয়াতে লাইন পে খাড়া হ'কে? লাইন বহুত বঢ়িয়া লাগ ৰহা হে। আব ইয়ে জব লাইন খতম হো জায়েগি তব পুছনা কি কেছা লাগা। নাই আপ শুরু সে হি পুছতে থে কি কি কেছা লাগা। বিচার জি তো সুচা রেতে কুছ বলতে নি। ক্যা অভি বলনে কা কুছ হে নি না? ফুল ডুড হে। দর্শন হোনে দিজিয়ে। দর্শন কে বাদ হি উন লোগ কা आउटपुट तभी तो निकलेगा, तभी मिलेगा। हम लोग तो टेक्निकल भाषा ही समझते हैं ना, आउटपुट इनपुट और कुछ नहीं। इसीलिए अरे आज चलिए मिलते हैं दोस्तों।
বন্ধুসকল মা কামাখ্যার দর্শন করবলে সময় গেছে। ভক্তর আজি রাতেপুয়ে পয় বহুত ভিড়, ভক্তসকলের বহুত আগমন, সকল ভক্ত মন প্রাণ করে পূজা করে আছে। अच्छा मेरा दोस्त लोग अभी दर्शन करके आ गए अंदर से, अभी लोग ऐसे जानते हैं कि कैसा लगा हमारा गुवाहाटी, कैसा लगा ये, कैसा लगा बोलिए। बहुत अच्छा लगा गुवाहाटी, आप भी बहुत अच्छे लगे और दर्शन करके बड़ी आनंद की अनुभूति, बहुत अद्भुत दर्शन थे, बहुत अच्छा लगा, बहुत अच्छा लगा ना। ठीक है, और भी जगह है लेके चलते हैं आप लोगों को वहाँ पे, जरूर जरूर। जय माता दी, जय माता दी। देख देख मेरा दोस्त फोटो खींच रहा है, चलो इसको भी उठा लेते हैं। अब चलते हैं सर, এই মা কামাখ্যার দুই পাশে দর্শনের দুই পাশে বিভিন্ন সা সামগ্রীবিল আছে, আপনাদের লোক পড়ব ইয়ারপা, এইবিল আছে, ইয়াতে আছে, আপনার লেফট রাইট দুই সাইডে আছে, আপনাদের যান ইচ্ছা সিমান লোক পড়ব, বিনা পয়সা একো নয় বারো, ধুনকে লোক পড়ব। সিঁড়িতে নামি আছো, चलिए उधर से सर के आ जाएंगे। नहीं।